नमस्कार साउंडेड चेनेल आपलोक स्वागत जानसो आम उद्देश्य और लक्ष्य आगत राखी आज ठीक एक आम लोक संस्कृति लोककृष्टि आम जी फोक आम जी लोककला और थका व्यक्ति आग्रह दियाटे आम प्रधान उद्देश्य और करव्य आम अनुभव करी आज आगे आपन आशीर्वाद हाथ मूरत लज सत विहुर जुमला नाम द्वित खंड आपर ऊर आगे तार विषय नरहरि चुटियादेव किसु कलर अवगत करी जुमला नाम विषय किसु कलो अनुरोध आम चेनेल लाइक शेयर और सबसक्राइब कर नरहरि चुटियादेव जुमला नाम विषय किसु कानी मूलक जुमला नाम কেতিয়াবা গৃহস্থই হুঁচৰি গাই থাকিলেও গৃহস্থই মানে দক্ষিণা দিবলৈ ওলাই নাহে পলম কৰে সেইবাবে মুচুৰি দলে গায় অ খুটিতে পৰিলে জিয়া তললৈ মুকুৰি গুণিব নালাগে অ দক্ষিণা বুলি গাই দিয়া এইটো হ'ল মাননীমূলক ডঙৰা নাম তেতিয়া গৃহস্থই ভিতৰৰ পৰা শৰাই এখন লৰালৈকে উলিয়াই হুঁচৰি দলৰ আগত দিয়ে। ইয়াৰ পাছত আছে আশীৰ্বাদমূলক জুঙলা নাম। যেতিয়া হুঁচৰি দলে গৃহস্থক আশীৰ্বাদ দিয়ে সেই মুহূৰ্তত এই জুঙলা নাম সাধাৰণতে কোৱা হয়। এটা বাতি নহৰু এটা বাতি পুনৰ এটা বাতি খুতৰা শাক চুলি চেনি আশীৰ্বাদ কৰিছো গৃহস্থ কুশলে তাক গৃহস্থ কুশলে থাকিবৰ কাৰণে হুঁচৰি দলে গৃহস্থৰ আশীৰ্বাদ দিয়ে। এইটো আমাৰ হুঁচৰি অনুষ্ঠানৰ পৰম্পৰা। এটা কথা আমি মন কৰিবলগীয়া যে হুঁচৰি অনুষ্ঠানত গোৱা কিছুমান জুমলা নাম গাভৰু বা জেংগুৰ হওক বা ডেকা গাভৰু মুকলি গীত হওক গোৱা নহয়। সেইকেইটা হৈছে গামোচা বা সাঁচতিমূলক জুমলা নাম, মাননীমূলক জুমলা নাম আৰু আশীৰ্বাদমূলক জুমলা নাম। এইকেইটা অন্য বিহু অনুষ্ঠানত যেনে বিহু বা গাভৰু বিহু অনুষ্ঠানত ডেকা গাভৰু মুকলি বিহু অনুষ্ঠানত গোৱা নহয়। আমি এতিয়া জেং বিহু বা গাভৰু বিহু অনুষ্ঠানত কেনেধৰণৰ জুমলা নাম গোৱা হয় সেই সম্পৰ্কে আপোনালোকক ক'ব বিচাৰিছোঁ। জেং বিহু বা গাভৰু বিহুত প্ৰথমতে প্ৰেম প্ৰীতিমূলক জুমলা নামে প্ৰাধান্য পায় সাধাৰণতে, সেইকাৰণে গোৱা হয়। প্ৰথমে ঈশ্বৰে সৃষ্টি সৰজিলে তাৰ পাছত সজিলে জীৱ ঈশ্বৰে প্ৰীতি কৰিলে আমি নকৰিম কিয়। এইটো হ'ল প্ৰেম প্ৰীতিমূলক জুমলা নাম। অৱশ্যে এনেধৰণৰ প্ৰেম প্ৰীতিমূলক জুমলা নাম বহুত আছে। ইয়াৰ পাছত কৃষ্টিমূলক জুমলা নামো গোৱা হয় ডেকা জেং বিহু বা গাভৰু বিহু অনুষ্ঠানত। অতি কৈছে নেহায় মহুৱা তাতোত কৈছে নে হৰ মাকো তাতো কৈছে নে হ বহাগৰ বিহু তিয়ৈ নাপাতি কেনে কৰি থাকো কৃষ্টিমূলক। আমাৰ আচলতে বিহু উৎসৱ আমাৰ কৃষ্টিৰ সংস্কৃতি, গতিকে বিহুক প্ৰাধান্য বহাগ বিহুক বিশেষকৈ প্ৰাধান্য দিয়া হয়। আৰু সেইবাবে বহু বহাগ বিহুক প্ৰাধান্য দি বিহু নাম ফাঁকি সাধাৰণতে গোৱা হয়। ইয়াৰ পাছত গোৱা হয় প্ৰকৃতিমূলক জুমলা নাম। চৰাই হালধীয়া অ পাখি বিনন্দীয়া ধৰি খাই কপাহৰ পূব আইকো তেজিলো অ বোপাইকো তেজিলো তেজিব নোৱাৰো তোক। আচলতে চৰাই হালধীয়া চৰাই বৰ্ণনা দি প্ৰকৃতি বৰ্ণনা দি পেলাই গাভৰুৱে যি
মনৰ ভাব প্ৰকাশ কৰিছে সেইটো প্ৰকৃতি যোগেদি কৈছে এইটো প্ৰকৃতিমূলক নৱৰণা ইয়াৰ পিছত আছে বিহু বাধ্যমূলক নৱৰণা জেং বিহু বা গাভৰু বিহু অনুষ্ঠান গোৱা হয় গগনা নে গগনা পুৰণি গগনা কিহে পায় দুফালে দুচতি মাজতে চতি মুগা সূতা লগাই অৱশ্যে আজিকালি মুগা সূতা লগাই মজুৱা গগনা পেন হোৱা হৈছে গতিকে আমি পুৰণি বস্তুটো আমি সংগ্ৰহ কৰিব লাগে আৰু সেইদৰে আমি সেই বিহুত বজোৱাটো চেষ্টা কৰিব লাগে ইয়াৰ পিছত আমি হাস্যমূলক জুমলা নাম গাব কেতিয়া আহিলে কেতিয়া আহিলা লোকহি নাচনী ককৰা নাহি লা খাই ক'ৰপৰা আহিলে হাবুঙীয়া ডেকাতি জেপত নংগুটি নাই তাৰপিছত বিৰহ বেদনামূলক জুমলা নাম আছে ডেকা গাভৰু কিনোলে তাই ঐ সাজি দিলি পিতাই ঐ নিদিলি সোণাৰী শালত দাই যাবয়ে লগালি পিতাই ঔ নিদিলি যৱনৰ কালত এইটো আচলতে বেদনা ছোৱালীজীয়েও বাকী ঘৰত থাকি গ'ল সময়মতে বিয়া দিয়া নহ'ল এই বেদনাটো প্ৰকাশ পাইছে এই বিহু নামৰ যোগেদি সেইকাৰণে এনেধৰণৰ বিৰহ এনেধৰণৰ জগনানৰ বিৰহ বেদনামূলক নাম হিচাপে আমি আখ্যা দিব পাৰোঁ ইয়াৰ পিছত আছে বুৰঞ্জীমূলক বা আখ্যামূলক আখ্যানমূলক জুমলা নামো কোৱা হয় জেং বিহু বা গাভৰু বিহু অনুষ্ঠানত কি লৈ আনিলি মান হৈ বদন্তই কেই লৈ আনিলি মান দেশত জুই লগালি ৰাইজক বধিলি কাটিলি অসমৰ কাণ এতিয়া সমাজ সম্পৰ্কমূলক জুমলা নাম জেং বিহু বা গাভৰু বিহু গোৱা হয় তোমালৈ চাওঁতে জপনা দিওঁতে হওঁতে পিন্ধিলে অভয়া বোলে তোমাৰ মনে গ'লে মোৰ মনে গ'লে কি কৰিব জাতি কোলে বিয়া দিয়াৰ ক্ষেত্ৰত সমাজত কিছুমান বন্ধন আছে কিন্তু যেতিয়া প্ৰেম প্ৰীতিৰ লগত সম্পৰ্ক থাকে তেতিয়া সেই বন্ধন নৰপৰা মুক্ত হ'ব বিচাৰে ডেকা গাভৰুৱে সমাজে সেইটো বাধা দিলেও তেওঁলোকে সমাজৰ বাধা নামানে এইটো হ'ল আমি সমাজ সম্পৰ্কমূলক জুমলা নাম বুলি ক'ব পাৰোঁ এইখিনি হৈছে জেং বিহু বা গাভৰু বিহু অনুষ্ঠানত গোৱা জুমলা নাম